বন্ধু বান্ধৱীসকল, বীৰ টক ইউটিউব চেনেললৈ আপোনাক স্বাগতম। আধাৰ কাৰ্ড এখন এনৰলমেণ্ট কৰাৰ পিছত বা হাতৰ আঙুলিৰ ছাপ দিয়াৰ পিছত সেই আধাৰ কাৰ্ডখন একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল সেই বিষয়ে আমি কেনেকৈ জানিম, সেই বিষয়ে জনাটো বিশেষ টান নহয়। আহক আমি সেই বিষয়ে চাওঁ কেনেকৈ চাই। চেনেলটি যদি ছাবস্ক্রাইব কৰি থৈছে ধন্যবাদ, আৰু যদি নাই কৰা তেন্তে চেনেলটি ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটি ক্লিক কৰি নটিফিকেশ্যন অল কৰি থ'ব। আহক কম্পিউটাৰ স্ক্ৰীণলৈ। প্ৰথমে আমি গুগলত ছাৰ্চ কৰিম UIDAI। ছাৰ্চ কৰাৰ পিছত তলত আহিছে UIDAI, তাত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত মাই আধাৰ সেই অপশ্যনটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাক তলত লিখা আছে চেক আধাৰ ষ্টেটাছ, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত দিছে এণ্টাৰ এনৰলমেণ্ট আইডি, EID এণ্ড টাইম অফ এনৰলমেণ্ট। এতিয়া আমি এনৰলমেণ্ট কৰাৰ সময়ত এখন শ্লিপ দিছিল হাতৰ আঙুলি ছাপ থকা, সেই শ্লিপত থকা EID নাম্বাৰটো আমি ইয়াত টাইপ কৰিম। টাইপ কৰাৰ পিছত ইফালে আছে চাক তাৰিখটো আমি ছিলেক্ট কৰিম। মাহ, দিন, মাহ, চন, তাৰপিছত আহিব আমাৰ সময়টো ক্লিক কৰি কিমান সময়ত এনৰলমেণ্ট কৰা হৈছিল সেই সময়টো ইয়াত এজ ইট ইজ ভৰাব লাগিব। যদি এটা শব্দ ভুল হয় বা এটা ভুল হয় তেতিয়াহ'লে আমাৰ নাহিব, ৰং বুলি দেখাব। তাৰপিছত ইয়াত তলত দিয়া আছে চাক কেপচা কোড এটা দিয়া আছে, সেই কেপচা কোডটো আমি ভৰাব লাগিব। তাৰপিছত চেক ষ্টেটাছ, তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াত দেখাইছে ইয়'ৰ এনৰলমেণ্ট ইজ ইন প্ৰচেছ। আধাৰ নাম্বাৰটো জেনেৰেট হোৱা নাই, প্ৰচেচিঙতেই আছে, আকৌ নেক্সট আমি আকৌ পিছত চাব লাগিব। ভিডিঅ'টি যদি ভাল লাগিছে লাইক কৰিবা আৰু লগৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিবা। চেনেলটি ছাবস্ক্রাইব কৰি থবা, লগতে বেল আইকনটো ক্লিক কৰি অল কৰি থবা। আজিলৈ ইমানেই, পুনৰ লগ পাম আন বিষয়ত নতুন ভিডিঅ'লৈ। ধন্যবাদ।